নিশ্চয়কৈ শেহতীয়াভাৱে যিটো বিষয় চৰ্চিত হৈ পৰিছে যে একাংশ ব্যক্তিগত খণ্ডৰ হাস্পতালৰ পৰা উঠাই দিয়া হৈছে আয়ুষ্মান ভাৰত আঁচনিৰ সুবিধা। আয়ুষ্মান ভাৰত আঁচনিৰ সুবিধাৰ জৰিয়তে দীৰ্ঘদিন ধৰি যিসমূহ দৰিদ্ৰ লোক বা দুখীয়া যিসকল লোক আছে সেই লোকসকলে উপকৃত হৈ আহিছিল, বিভিন্ন যিসমূহ চিকিৎসা সেই চিকিৎসা ক্ষেত্ৰত তেওঁলোকে বিভিন্ন সা সুবিধা লাভ কৰি আহিছিল, কিন্তু হঠাৎ সেই সা সুবিধাৰ পৰা বঞ্চিত হ'ব নেকি সেই সাধাৰণ লোকসকল, তাকে লৈ বিভিন্ন প্ৰশ্নৰ সৃষ্টি হৈছে বা বিভিন্নজনে এতিয়া বিভিন্ন প্ৰশ্ন উত্থাপন কৰা পৰিলক্ষিত হৈছে। কাৰণ চৰকাৰে কোনো ধৰণৰ জাননী দিয়া নাই, কোনো ধৰণৰ জাননী নিদিয়াকৈ হঠাৎ ব্যক্তিগত খণ্ডৰ একাংশ হাস্পতালত ফোনযোগে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা এটা বাৰ্তা গৈছে যে যিসমূহ আয়ুষ্মান ভাৰত আঁচনিৰ সুবিধা সেই সুবিধাসমূহ উঠাই দিব লাগে। আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে লোৱাৰ আসামতেই হওক বা আপাৰ আসামতেই হওক বা গুৱাহাটী মহানগৰীৰ একাংশ ব্যক্তিগত খণ্ডৰ হাস্পতালৰ পৰা আয়ুষ্মান ভাৰত আঁচনিৰ যি সুবিধা সেই সুবিধা আঁতৰাই দিয়া হৈছে বা সেই সুবিধাৰ পৰা বঞ্চিত কৰা হৈছে একাংশ লোকক। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ আগশাৰীৰ নেম কেয়াৰ ছুপাৰ স্পেচিয়েলিটি হাস্পতালত, আৰু মোৰ সৈতে আছে নেম কেয়াৰ ছুপাৰ স্পেচিয়েলিটি হাস্পতালৰ বিশিষ্ট চিকিৎসক তথা সঞ্চালক ডক্টৰ হিতেশ বৰুৱা ডাঙৰীয়া। তেখেতৰ ওচৰলৈ মই পোনে পোনে যাব বিচাৰিম। দাদা, যিহেতু শেহতীয়াকৈ চৰ্চিত হৈ পৰিছে এই বিষয়টো, আপুনিও জ্ঞাত, কি ক'ব, হঠাৎ এই যি আঁচনিৰ সুবিধা এই সুবিধাটো নোহোৱা হৈ গৈছে নেকি বা বন্ধ কৰি দিছে নেকি চৰকাৰে? এতিয়ালৈকে আমি কোনো জাননী পোৱা নাই। আমাৰ বিশেষকৈ আমাৰ হস্পিটেলত এতিয়ালৈকে আয়ুষ্মানৰ যিখিনি সুবিধা পাব লাগে ৰাইজে সেইখিনি পাই আছে। আমাৰ ইয়াত এতিয়ালৈকে জাননী নোহোৱালৈকে আমি বন্ধ কৰিব নোৱাৰোঁ, আৰু জাননী অহাৰ পিছত যদি বন্ধ কৰিব লাগে হয়তো বন্ধ কৰিব লাগিব পাৰে। গতিকে এই ক্ষেত্ৰত এটা কথাই মই ক'ম যে কি আয়ুষ্মানৰ দ্বাৰা দুখীয়া মানুহখিনি উপকৃত হৈছে, সেইখিনি আমি জেনেৰেল বেডত ৰাখি তেওঁলোকক ট্ৰিটমেণ্ট কৰোঁ, আৰু যিখিনি বি পি এল কাৰ্ড থাকে তেওঁলোকে আয়ুষ্মান কাৰণে উপযোগী, তেওঁলোক এলিজিবল, গতিকে তেওঁলোককহে আমি ইয়াত ট্ৰিটমেণ্ট কৰা হয় যিয়ে আয়ুষ্মান কাৰ্ড তেওঁলোকে উপলব্ধ কৰিব পাৰে। গতিকে সেইখিনি মানুহ এতিয়ালৈকে আমাৰ ক্ষেত্ৰত কোনো বাধা অহা নাই, এতিয়ালৈকে আমি সেই আয়ুষ্মানৰ দ্বাৰা ট্ৰিটমেণ্ট কৰিয়ে আছোঁ। লোৱাৰ আসামৰ একাংশ, আপাৰ আসামৰ একাংশ ব্যক্তিগত খণ্ডৰ হাস্পাতালৰ লগতে মহানগৰীৰ যদি আমি নাম কওঁ, দিছপুৰ হাস্পাতালতো এই মুহূৰ্তত আয়ুষ্মান ভাৰত আঁচনিৰ সুবিধাৰ পৰা আঁতৰাই দিয়া হৈছে বা সেই সুবিধা স্থগিত ৰখা হৈছে। গতিকে এই যিসকল দুখীয়া নিচলা যিসকল লোক আছে, কিছু মুহূৰ্তৰ পূৰ্বে আমি মন্তব্য লৈছিলোঁ, এগৰাকী ৰোগীৰ পিতৃয়ে কৈছে যে মাটি বাৰী বন্ধকত দি আহিছোঁ কিন্তু হঠাৎ এনে এটা সিদ্ধান্ত লৈছে, তেওঁলোকৰ মাজত এক প্ৰকাৰ এক আতংকময় পৰিৱেশৰো সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু মোৰ ধাৰণা হয় যিহেতু এতিয়ালৈকে আমাৰ তাত কোনো জাননী অহা নাই বা আমাৰ প্ৰত্যক্ষ কোনো আমি খবৰ পোৱা নাই, গতিকে মোৰ ধাৰণা হয় এইটো হয়তো কিছুমান ডিপাৰ্টমেণ্ট, পাৰ্টিকুলাৰ কিছুমান ডিপাৰ্টমেণ্টত সাময়িকভাৱে হয়তো বন্ধ কৰিছে, আৰু চৰকাৰে হয়তো আকৌ নতুনকৈ আকৌ মুকলি কৰি দিব, হয়তো কিবা কাৰিকৰী দিশেটাকে হওক বা যিকোনো কাৰণতে নহওক যে তেওঁলোকৰ সেই পাৰ্টিকুলাৰ কিছুমান ডিপাৰ্টমেণ্টত হয়তো বন্ধ কৰি দিছে, আৰু সেইটো কাৰণে হয়তো কিছুমান ব্যক্তিগত চিকিৎসালয়ত সেই যিখিনি সুবিধা দিব লাগে ৰাইজক সেইখিনি দিব পৰা নাই। কিন্তু এতিয়ালৈকে যিহেতু আমাৰ তাত তেনেকুৱা ধৰণৰ কোনো খবৰ অহা নাই বা আমি আমাৰলৈকে কোনো তেনেকুৱা ধৰণৰ জাননী পঠোৱা নাই, গতিকে আমাৰ ইয়াত অহা পেচেণ্টখিনিক আমি ট্ৰিটমেণ্ট কৰি আছোঁ। দাদা, প্ৰথমে অটল অমৃত যি আঁচনি, সেই অটল অমৃত আঁচনিৰ যি সুবিধা সেই সুবিধা হঠাৎ নাইকিয়া হৈ গ'ল, সেই আঁচনিখন বন্ধ কৰি দিয়া হ'ল, আৰু তাৰপিছতেই এতিয়া এই যি আঁচনিক লৈ, আয়ুষ্মান ভাৰত আঁচনিক লৈ যি এই সৃষ্টি হৈছে এক পৰিৱেশ, সুকীয়া এক পৰিৱেশ, এই পৰিৱেশত কিন্তু প্ৰতিগৰাকী লোক আতংকিত হোৱাটো খুবেই স্বাভাৱিক। কাৰণ অটল অমৃত আঁচনি ইতিমধ্যে বন্ধ হৈ গৈছে, হঠাৎ বন্ধ হৈ গ'ল, তাৰপিছত এই খবৰ ওলাইছে, ইয়াক লৈ আপুনি এগৰাকী চিকিৎসক হিচাপে কি ক'ব বিচাৰিব? নাই, নিশ্চয় এইটো মই চৰকাৰে যিটো এই আয়ুষ্মান যিটো আঁচনি, এইটো আঁচনি মই সঁচাকৈ প্ৰশংসা কৰিছোঁ, আৰু ইয়াৰ দ্বাৰাই সাধাৰণতে সৰ্বসাধাৰণ ৰাইজ, দুখীয়া ৰাইজখিনি উপকৃত হৈছে। তেওঁলোকে 5 লাখ টকালৈ ট্ৰিটমেণ্ট পাবৰ কাৰণে উপলব্ধ হৈছে, এইটো বৰ ভাল কথা। কিন্তু 5 লাখ টকা মানে মানুহে এইটো ভুল বুজিব নালাগে যে গোটেই ৰোগতে 5 লাখ টকা তেওঁলোকে পাব, কিন্তু ৰোগ লৈ বা বেমাৰটোৰ নিৰ্ণয়ৰ ভিত্তি কৰি সেই ট্ৰিটমেণ্ট হয় যে 5 লাখ টকাৰ ভিতৰত হয়তো 1 লাখো হ'ব পাৰে, 50,000 হ'ব পাৰে, কিন্তু তেওঁলোকে এই সুবিধাখিনি পাবলৈ পোৱাৰ পৰা বহুতখিনি উপকৃত হৈছে। গতিকে মই এই ক্ষেত্ৰত এটা কথা কওঁ যে চৰকাৰৰ যিখন আঁচনি আয়ুষ্মান আঁচনি, এইখন বন্ধ হ'ব নালাগে, এইখন আকৌ কণ্টিনিউ কৰিব লাগে, আৰু কণ্টিনিউ কৰিলে সৰ্বসাধাৰণ ৰাইজে ইয়াৰ দ্বাৰা উপকৃত হ'ব।
নিশ্চয়কৈ এখেত আছিল নেম কেয়াৰ ছুপাৰ স্পেচিয়েলিটি হাস্পাতালৰ সঞ্চালক তথা বিশিষ্ট চিকিৎসক, সকলোৰে চিনাকি এখন মুখ, ডক্টৰ হিতেশ বৰুৱা ডাঙৰীয়া। আৰু তেখেতে ইতিমধ্যে কৈছে যে এইখন হাস্পাতালত, বাকী হাস্পাতালসমূহৰ কথা আমি নকওঁ, কিন্তু এইখন হাস্পাতালত বৰ্তমান সময়তো আয়ুষ্মান ভাৰত আঁচনিৰ যি সুবিধা, সেই সুবিধা লাভ কৰিছে প্ৰতিগৰাকী লোকে, বৰ্তমান পৰ্যন্ত এই মুহূৰ্ত পৰ্যন্ত সেই সুবিধা লাভ কৰি আছে। কিন্তু প্ৰশ্ন হৈছে যে বাকী যিসমূহ হাস্পাতাল আছে, একাংশ যি ব্যক্তিগত হাস্পাতালত এই সুবিধা ইতিমধ্যে স্থগিত ৰখা হৈছে, কি কাৰণত স্থগিত ৰখা হৈছে, তেওঁলোকলৈ কি এনে জাননী আহিছে যাৰ বাবে তেওঁলোকে এই আঁচনি ইতিমধ্যে সাময়িকভাৱে হ'লেও বা তেওঁলোকে কিবা নিৰ্দেশ অনুযায়ী হ'লেও তেওঁলোকে বন্ধ কৰি দিবলগীয়া হৈছে। কিছু মুহূৰ্তৰ পূৰ্বে যিহেতু আমি মহানগৰীৰ ছয়মাইলস্থিত অটল অমৃত যি ছ'চাইটি আছে, সেই ছ'চাইটিৰ যি কাৰ্যালয় আছে, সেই কাৰ্যালয়ত উপস্থিত হৈছিলোঁ। আমি তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিছিলোঁ, কিন্তু তেওঁলোকে অন কেমেৰাত তেওঁলোকে মতামত আগবঢ়োৱা নাই যদিও তেওঁলোকে অফ কেমেৰাত হ'লেও এটা কথা তেওঁলোকে কৈছে যে 3-4 দিনৰ পিছত পুনৰ এই প্ৰক্ৰিয়া বাহাল কৰিব বা বাহাল থাকিব বুলি তেওঁলোকে কৈছে। আৰু তেওঁলোকৰ যিগৰাকী অপাৰেশ্যন মেনেজাৰ নীলোৎপল বৰুৱা, তেওঁ এটা বিষয় অৱগত কৰিছে সংবাদ মাধ্যমৰ জৰিয়তে যে যিসকল দুখীয়া নিচলা লোক আছে তেওঁলোকে চিন্তা কৰাৰ প্ৰয়োজন নাই, পুনৰ এই সুবিধা তেওঁলোকে লাভ কৰিব। কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে হঠাৎ এই সিদ্ধান্ত কিয়, বা হঠাৎ এনে যি পৰিৱেশৰ সৃষ্টি হৈছে তাৰ বাবে আচলতে দায়ী কোন? নেম কেয়াৰ ছুপাৰ স্পেচিয়েলিটি হাস্পাতালত যদি এই আঁচনি বৰ্তমানো পাই আছে, তেনেহ'লে দিছপুৰ হাস্পাতালত কিয় সেই ৰোগীসকলে এই আঁচনিৰ পৰা বঞ্চিত হ'ব লগা হৈছে, বা সেই ৰোগীসকলৰ মাজত আতংকময় পৰিৱেশৰ কিয় সৃষ্টি হৈছে, ইয়াৰ বাবে জগৰীয়া কোন বা ইয়াৰ বাবে দায়ী কোন? এই মুহূৰ্তত ডক্টৰ হিতেশ বৰুৱাই কেইবাটাও বিষয় উত্থাপন কৰিছে, লগতে চৰকাৰকো আহ্বান জনাইছে যে এই যি আঁচনি, এই আঁচনি বাহাল থাকিব লাগে, এই আঁচনি অব্যাহত থাকিব লাগে। কিন্তু অনাগত দিনত পৰিলক্ষিত হ'ব আচলতে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহলৈ যি জাননী ইতিমধ্যে প্ৰেৰণ কৰিছে, একাংশ চিকিৎসালয়লৈ যি জাননী প্ৰেৰণ কৰিছে, সেই জাননী উঠাই ল'ব নে নলয় চৰকাৰে, সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।